Hello friends, welcome back to my channel Knit K15 Small World. আজি মই আপোনালোকৰ আগত এটা কুকিং ৰিলেটেড ভিডিও লৈ আহিছো। হেতু হৈছে এটা স্নেক ৰেচিপি। হেতু নাম হৈছে পটেটো ক্ৰকেটস। হেতু আমাৰ ঘৰৰ সকলোৰে প্ৰিয়, খুব ইজি, কুইক এণ্ড সিম্পল ৰেচিপি হয়। আমি এটো খুব ইজিলি ঘৰত বনাব পাৰিম। তাৰ কাৰণে কি ইনগ্ৰেডিয়েন্ট লাগে হেতু চাই লওঁ। 3টা আলু মই সিজাই পেলাই এই ধৰণেৰে ৰেডি কৰি ৰাখিছো। এটা বাউলত উলিয়ে চিজ কিউব লৈছো, লগতে লৈছো according to taste salt, chili flakes, black pepper powder, dried oregano. যদি আপোনালোকৰ ওচৰত dried oregano নাই তেনেহলে আপোনালোকে পিজ্জা সিজনিং ইউজ কৰিব পাৰে, otherwise parsley আৰু নহলে ধনিয়া পাতো ইউজ কৰিব পাৰে। লগত লৈছো অলপ ময়দা, ব্ৰেড ক্ৰাম্বছ আৰু এটা কণী। এতিয়া চাও আমি কি ধৰণৰে এই পটেটো ক্ৰকেটস ৰেডি কৰো। আমাৰ প্ৰথম যিটো মেইন ইনগ্ৰেডিয়েন্ট হেতু হৈছে সিজাই থোৱা আলু। তাত আমি প্ৰথম দিলো নিমখ, লগতে দিছো ব্লেক পেপাৰ পাউডাৰ। মই ক্ৰাছ কৰি পেলাই দিছো। তাৰ লগতে আমি যিখিনি ৰেডি কৰি ৰাখিছিলো চিলি ফ্লেক্স আৰু অৰেগানো, সো মই প্ৰথম অৰেগানো খিনি দি দিম ইয়াত, আৰু লগতে চিলি ফ্লেক্স খিনি দি দিম। এতিয়া আমি এইখিনি ভালদৰে মিলাই লম। এয়া মোৰ এইটো ৰেডি হৈ গল মিক্সচাৰখিনি। এইখিনি মই এটা সাইডত ৰাখি থৈ দিছো। এতিয়া আমি ৰেডি কৰিছো ময়দাখিনিটো আমি অলপ সিজনিং কৰিম salt and black pepper powder দি পেলাই। ভালদৰে মিক্স কৰিম। আমাৰ ময়দাখিনিও ৰেডি হৈ গৈছে এতিয়া। এবাৰ আমি লম কণীটো, যিটো কণী আমি again salt and black pepper powder দি পেলাই আমি ভালদৰে কণীখিনি ফেটি ৰেডি কৰি থৈ দিম। এই ধৰণেৰে ভালদৰে মিলাই লম আমি কণীখিনি। আমাৰ তিনিওটা বস্তু ৰেডি হৈছে, ময়দা, ব্ৰেড ক্ৰাম্বছ আৰু কণী। এতিয়া লাহেকে পটেটো ক্ৰকেটছৰ কাৰণে যিখিনি মিক্সচাৰ আমি ৰেডি কৰিছিলো তাৰ পৰা এটা বল লম। এই ধৰণেৰে লৈ পেলাই এখন হাতত এই ধৰণে ফ্লেট কৰি লম। জাস্ট লাইক আলু টিক্কি যেতিয়া বনোৱা হয় যি ধৰণে কৰা হয় সেই ধৰণে ফ্লেট কৰি লম। তাত আমি যিটো চিজ কিউব কাটি ৰাখিছিলো সেই চিজ কিউবটো মাজত দি পেলাই আমি ভালদৰে চাৰিওফালে বন্ধ কৰিম আৰু এটা শেপ দিম। শেপটো আপোনালোকৰ নিজৰ মন পছন্দত দিব। দীঘলীয়া ইচ্ছা কৰিলে দীঘলীয়াকে থব পাৰে। মই ৰাউণ্ড শেপ কৰিব বিচাৰিছো এটা বলৰ টাইপত, আৰু মই এই ধৰণেৰে হাতৰ তলুৱাত দুখন হাত দি পেলাই ৰাউণ্ড কৰি এই ধৰণেৰে এটা বল ৰেডি কৰি ললো। এই ধৰণৰ দেখিবলৈও ধুনীয়া লাগে। এয়া মই গোটেই কেইটাই ক্ৰকেটছ ৰেডি কৰি ললো। এতিয়া এইখিনিক মই ৰেষ্ট কৰিবৰ কাৰণে দিম। তাৰ আগতে মই এইখিনি কি কৰিম, ময়দাত প্ৰথম ডাষ্ট কৰিম। এই ধৰণেৰে চাৰিওফালে লগাই লম। লগাই পেলাই এতিয়া এইটো মই এগ ৱাছত ডিপ কৰিম আৰু ভালদৰে চাৰিওফালে এগ ৱাছখিনি মই লগাই লম। এই ধৰণেৰে এতিয়া সাৱধানেৰে তাৰ পৰা উলিয়াই পেলাই ব্ৰেড ক্ৰাম্বছত মই এইটো দি দিম। দি পেলাই চাৰিওফালে দি পেলাই মই ব্ৰেড ক্ৰাম্বছখিনি বলটোৰ ওপৰত লগাই দিম, যাতে
কোনোফালে খালী জেগা থাকি নাযাওঁ, চাৰিওফালে ব্ৰেড ক্ৰাম্বছ লাগি যাওঁ। ঠিক তেনেকৈ ভালকৈ চাৰিওফালে ঘূৰাই ঘূৰাই মই ব্ৰেড ক্ৰাম্বছ লগাই লওঁ। এই ধৰণেৰে এয়া। এতিয়া যেতিয়া এইটো হৈ যাব আৰু যিখিনি এক্সট্ৰা থাকিব, এক্সট্ৰাখিনি মই পেলাই দিম। এই ধৰণে এয়া চাওক, খুব ধুনীয়াকৈ এইটো মোৰ ৰেডি হৈ গৈছে। আটাইকেইটা এতিয়া মই একেধৰণেৰে বনাই দিম। ইয়াত মেইন হৈছে এই যিটো প্ৰচেছটো মই দেখুৱালোঁ, ময়দা, এগ ৱাছ আৰু ব্ৰেড ক্ৰাম্বছ, এইটোৱে হৈছে মেইন প্ৰচেছ। এই ধৰণেৰে মই বাকীকেইটা বলো ৰেডি কৰিম। প্ৰথমতে ময়দাত দিম, তাৰপিছতে এগ ৱাছত দিম, তাৰপিছতে ব্ৰেড ক্ৰাম্বছত দি দিম। এয়া মোৰ গোটেইকেইটা ক্ৰকেটছ ৰেডি হৈ পৰিছে। এয়া চাওক। এতিয়া মই এইখিনি ৰেষ্ট কৰিবলৈ ফ্ৰিজত 10 to 15 মিনিটছ থৈ দিম। এইখিনি ৰেষ্ট হ'বলৈ দি দিছোঁ আৰু তাৰ আগতে আমি এইখিনি চাফা কৰি লওঁ। আৰু মই এফালে তেলটো গৰম কৰি ল'ম কেৰাহীত। তেলটো মই গৰম কৰিবলৈ দি দিলোঁ। মই ৰিফাইণ্ড অইল ইউজ কৰিছোঁ ইয়াত। আপোনালোকে ইচ্ছা কৰিলে অলিভ অইলো ইউজ কৰিব পাৰে। আৰু মই ফ্ৰিজৰ পৰা এইখিনি উলিয়াই আনিলোঁ। 10 মিনিটছ হৈ গ'ল, মই ৰেষ্ট কৰিবলৈ দি দিছিলোঁ। এতিয়া এটা এটাকৈ গৰম তেলত মই পটেটো ক্ৰকেটছখিনি ডিপ ফ্ৰাই কৰি যাম। অভাৰ ক্ৰাউড নকৰোঁ। মই এতিয়া ৰিচেণ্টলি 4টাই দি দিম বল, আৰু ফ্লেমটো মই মিডিয়ামত ৰাখিম। ডিপ ফ্ৰাই কৰিলে, এনেকুৱা ধৰণৰ বস্তু বনালে কেতিয়াও হাই ফ্লেমত নিদিব। আৰু চাৰিওফালে ঘূৰাই ঘূৰাই পেলাই গল্ডেন ব্ৰাউন হোৱালৈকে ভালদৰে পটেটো ক্ৰকেটছখিনি মই ভাজি যাম। এই ধৰণে লাহে লাহে চাৰিওফালে ঘূৰাই দিছোঁ গোটেইকেইটা, সাৱধানেৰে যাতে ভাঙি নাযাওক। এয়া চাওক, মোৰ চাৰিওফালে ভালদৰে ভাজি ল'লোঁ। এইফালে চাওক, চীজ মেল্ট হৈ ওলাই পৰিছে। ইট মিনছ এইটো মোৰ ৰেডি হৈ গৈছে পটেটো ক্ৰকেটছখিনি। এতিয়া লাহেকৈ মই এইখিনি উলিয়াই দিম। গেছটো অফ কৰি দিলোঁ আৰু এখন নেপকিনত মই গোটেইখিনি ফ্ৰাইড পটেটো ক্ৰকেটছখিনি উলিয়াই পেলাই থৈ দিম। নেপকিনত এইটো কাৰণে থৈছোঁ যাতে এক্সট্ৰা যিখিনি অইল আছে সেইখিনি চক হৈ যাব। এয়া মই উলিয়াই পেলালোঁ গোটেইকেইটা। কালাৰটো খুব ধুনীয়া হৈছে, ক্ৰিস্পি ওপৰত। যিটো লাষ্ট আছিলে সেইটো মই অলৰেডি ফ্ৰাই কৰি পেলাইছোঁ। এগেইন ইয়াৰ পৰাও চীজ মেল্ট হৈ ওলাই পৰিছে। এয়া চাওক, এতিয়া এইটো মই উলিয়াই দিম ইয়াৰ পৰা। গেছটো অফ কৰি দিলোঁ। এয়া চাওক ফ্ৰেণ্ডছ, মোৰ পটেটো ক্ৰকেটছ ৰেডি হৈ গৈছে। এণ্ড মই ছাৰ্ভ কৰিছোঁ টমেটো কেটচাপৰ লগত। খাবলৈ বিৰাট টেষ্টি হয়। একাপ গৰম কফিৰ লগত ইভিনিং স্নেক্স হিচাপত খাই খুব বেছি ভাল লাগে। আমাৰ ঘৰতো সকলোৰে বহুত প্ৰিয় হয় এই পটেটো ক্ৰকেটছ। আপোনালোকেও ঘৰত ট্ৰাই কৰিব, একবাৰ ট্ৰাই কৰি চাব। খাবলৈ খুব ভাল, খুব ইজিও বনাবলৈ, চিম্পলো তেনেকৈ। আৰু যদি ইয়াৰ বেলেগ পদ্ধতি আপোনালোকে জানে পটেটো ক্ৰকেটছৰ, সেইটো মোৰ লগত শ্বেয়াৰ কৰিব। মই মোৰ পদ্ধতিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ জাষ্ট।